হাজাৰদিনীয়া পৰম্পৰা অটুট ৰাখি চলি অহা ঐতিহাসিক জুনবিল মেলাৰ পটভূমিক বিষয় হিচাপে লৈ তথ্যচিত্ৰ নিৰ্মাণ কৰি উলিয়াইছে সত্যব্ৰত ভৰালী আৰু চন্দনা কোচে। নমস্কাৰ বন্ধুসকল, আজি এগৰাকী বিশেষ মহিলা মোৰ লগত উপস্থিত আছে। জুনবিল বুলি এখন ডকুমেণ্টেৰী বনাইছে, এখন চালে আপোনালোকে দৰ্শকে কি কি ধৰণে উপকৃত হ'ব, মানে কেনেকুৱা ধৰণে কি কি পাব আচলতে এই জুনবিলখন চালে? মানে আপোনালোকে যদি ডকুমেণ্টেৰীখন চায় তেতিয়া তাত মেইন এলিমেণ্টছকেইটা কৈছোঁ। তাত ৰজা আছে, যিজন গুহা ৰজা তেখেতেই জুনবিল মেলাখনৰ শুভাৰম্ভণি কৰে। তাৰপিছত যিটো বিনিময় প্ৰথা বাৰ্টাৰ এক্সচেঞ্জ সেইটো দেখিবলৈ পাব। কমিউনিটি ফিছিং যিটো কয়, যিটো সামূহিক মাছ মৰা পৰ্ব, সেইটো দেখিব পাব। তাৰপিছত কুকুৰা যুঁজ, তাৰপিছত আৰু বিভিন্ন ধৰণৰ এখন মেলাত যিখিনি বাণিজ্যিক উপাদান থাকে বা মানুহখিনি ইজন সিজনৰ লগত কেনেকৈ ভাৱ বিনিময় কৰে, সেই গোটেইখিনি তাত আপোনালোকে দেখিবলৈ পাব। তাৰ বিশেষত্বটোৱেই হ'ল বাৰ্টাৰ ছিষ্টেম, যিটো বস্তুৰ সলনি বস্তু আদান প্ৰদান কৰা হয়। সেইটোতো আপোনালোকেতো শুনিছেহে, সেইটোতো দেখা নাই, তাতেই আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইটো জানুৱাৰী মাহত হয় ন? হয়, জানুৱাৰী মাহৰ মাঘ বিহুত হয়, বিশেষকৈ মাঘ বিহুৰ নেক্সট সপ্তাহটো হয়। ইয়াত কোনো পাৰ্টিকুলাৰ ডেট নাথাকে, এই ইমান তাৰিখে হয় বুলি নকয়। আচলতে মাঘ বিহুৰ পিছৰ সপ্তাহৰ বৃহস্পতি শুক্ৰ শনি এই তিনিদিনীয়া হয় মেলাখন। আচ্ছা, এই যে ডকুমেণ্টেৰীখন বনালে আপোনালোকে, এখন ক'ত উপলব্ধ হ'ব, ৰাইজে কেনেকৈ দেখি পাব? এখন মই ইউটিউব চেনেলত আপলোড দিম, তাৰ পৰাই আপোনালোকে চাব পাৰিব। এই ইউটিউব চেনেলত মই লিংকটো দি দিম।